কলাক্ষেত্ৰত স্কুটি বিতৰণী অনুষ্ঠান অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত ৰূপায়িত সখি এক্সপ্ৰেছ 2001 আৰু 22 বিত্তীয় বৰ্ষৰ আঁচনিৰ সৈতে জড়িত সামূহিক কৰ্মীসকলৰ মাজত স্কুটি বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হয়। অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে কেইবাগৰাকীও বিশিষ্ট অতিথি। কলাক্ষেত্ৰত অনুষ্ঠিত হয় স্কুটি বিতৰণ কাৰ্যসূচী। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত ৰূপায়িত হয় সখী এক্সপ্ৰেছ স্কুটি বিতৰণ কাৰ্যসূচী। অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাৰ বিশেষ ৰিপৰ্ট। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত আজি সমগ্ৰ ৰাজ্যৰ 6,670 গৰাকী কৃষি সখী, বেংক সখী, বীমা সখী আদিক স্কুটি প্ৰদান কৰিছে অসম চৰকাৰে। আৰু এই মুহূৰ্তত দেখা পাইছে যে কলাক্ষেত্ৰত এইসকল বীমা সখী, কৃষি সখী আৰু বেংক সখী তেওঁলোক যথেষ্ট আনন্দিত হৈছে স্কুটি লাভ কৰি, কাৰণ তেওঁলোকে কাম কৰিবলৈ গ'লে যথেষ্ট যাতায়াতৰ কিছু সমস্যা বা অসুবিধা হৈছিলে। এতিয়া আপোনালোকে কেনেধৰণে উপকৃত হ'ব? এতিয়া আমি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি খুবেই ধন্যবাদ দিছোঁ। আমি এতিয়া বহুত আমি সুখী, বহুত বহুত সুখী। এতিয়া আমি আগতে আমি কাম কৰিবৰ কাৰণে বহুত অসুবিধা আছিলে। আমি গাঁৱত যাওঁ, খোজকাঢ়ি যাওঁ, 5 কিলোমিটাৰ 7 কিলোমিটাৰ খোজকাঢ়ি যাব লাগে। এতিয়া আমি স্কুটি পালোঁ যেতিয়া সোনকালে যাই পাম, এতিয়া বেছি কাম কৰিব পাৰিম, বেছি কাম কৰিব পাৰিম। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। একচুৱেলি আমি ভাবি আছিলোঁ, ছাৰে আগৰ পৰাই কৈছিলে, আগতে আমাৰ আমাৰ জীৱিকা সখী বাইদেউসকলক দিছিলে, কিন্তু তেতিয়া আমি ভাবিছিলোঁ আমাক কেতিয়া দিব। তেওঁলোকেও আশা কৰি আমি কামখিনি কৰি আগবাঢ়ি গৈ আছিলোঁ, কিন্তু এতিয়া যিহেতু আমাক ছাৰে কামখিনি মানে গাড়ীখন দিলে, আমি যদিও গাড়ী দিয়া নাছিলে, এতিয়া যেনেকৈ কাম কৰিম আগলৈও কৰিম আৰু পিছতো কৰি আছিলোঁ। মানে আগত যিখিনি কৰিছিলোঁ, যেতিয়াই যি নকওক, যিটো মেছেজে নাচাওক, ইমিডিয়েট আমি গোটেই সখীবোৰে আলোচনা কৰি আমি লগালগ কামবোৰ কৰিছিলোঁ। তেতিয়া হয়তো আমাৰ এঘণ্টা লাগিছিলে, এতিয়া আমাৰ আধা ঘণ্টাত হ'ব। আমি মানে খুব হেপ্পি আৰু, এতিয়া আগতকৈ আমি বেছি ভাল কাম কৰিম বুলি নিজকে মনত এই ভাবিছোঁ আৰু। খুব সুন্দৰ এক পৰিৱেশ দেখা পাইছে প্ৰত্যেকখন স্কুটিৰ ওপৰত। এতিয়া তেওঁলোকে এইদৰে বহি নিজৰ নিজৰ স্কুটি ওপৰত তেওঁলোকে বহি যি আনন্দ লাভ কৰিছে, আজি অসম চৰকাৰে আজি এই যি গ্ৰামীণ অভিযানৰ উদ্যোগত তেওঁলোকে এই স্কুটিসমূহ প্ৰদান কৰিছে 6,670খন স্কুটি। আৰু আজি সমগ্ৰ ৰাজ্যৰ এই সখীসকলক, কৃষি সখী, বীমা সখী, বেংক সখী, জীৱিকা সখী সকলোকে এই স্কুটিসমূহ লাভ কৰাৰ পিছত তেওঁলোক যথেষ্ট উৎফুল্লিত হৈ পৰিছে। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। ইয়াৰ দ্বাৰা চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ, কাৰণ আমি বেংক সখীবিলাকে বহুত কষ্ট পাইছিলোঁ, যাতায়াতৰ অসুবিধা আছিল। এতিয়াৰ পৰা আমি ফিল্ডত যোৱাতে, বেংকত যোৱাতে, ব্লকত যোৱাতে কোনো অসুবিধা নহয়, বহুত ভাল লাগিছে। অশেষ ধন্যবাদ জনাইছোঁ চি এম ছাৰক। মই বিদ্যা জাজিগুণা ব্লকৰ পৰা আহিছোঁ। মই বেংক সখী হয়। মানে আগতে আমাৰ যিখিনি অসুবিধা আছিলে, এতিয়া ভাবিছোঁ সেই অসুবিধাখিনি আমাৰ নাথাকিব, কাৰণ আমি এদিনত 3-4খন মিটিং এটেণ্ড কৰিব লগা হয়। আৰু মিটিং এটেণ্ড কৰিলে কেনেকুৱা হয়, দূৰ থাকে, বহুত দূৰখিনি দূৰ থাকে, কিছুমান ঠাইত গাড়ী নচলে, বহুতখিনি অসুবিধা পাওঁ। এতিয়া ভাবিছোঁ নিজকে নিশ্চয় গাড়ীখন লৈ গ'লে আমি টাইমটো মেইনটেইন কৰিব পাৰিম। সেয়েহে অসম চৰকাৰক নথৈ মানে ধন্যবাদ দিছোঁ, চি এম ছাৰকো বহুত বহুত ধন্যবাদ। বিদ্যাবিলাকৰ পৰা আহিছোঁ, বেংক সখী হয় মই। আমাৰ কাম বহুত কাম থাকে, মানে ফিল্ডতো যাব লাগে, ব্লকতো যাব লাগে, বেংকত যাব লাগে, ফিল্ডত তাৰমানে আমি ভিঅ' ভিঅ' প্ৰত্যেকটো ভিঅ'তে যাব লাগে, যিমানটা ভিঅ' আছে আমি ভিজিট কৰিব লাগে। আৰু ইয়াৰ লগে লগে সময়